হেল্ল বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? খবৰ চাগে নিশ্চয় ভাল আৰু মোৰো ভাল। আৰু মোৰ চেনেললৈ সকলোকে প্ৰথমতে স্বাগতম জনালোঁ। আৰু যোনে যোনে মোৰ চেনেল ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰি দিব, কমেণ্টত জনাব আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা লাগিলে। চ' আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। আজি থাম্বনেইলখন চাই কেনেতো আপোনালোকে গম পাইছে, আজি তুলনি বিয়াৰ এটি সৰু ভিডিঅ' মই আপোনালোকৰ ওচৰলৈ আগবঢ়াইছোঁ। আজি মোৰ দাদাৰ মানে কাজেন ব্ৰাদাৰৰ ছোৱালীৰ আজি তুলনি বিয়া। আমি আৰু কিছুমানে সৰু বিয়া কয়, কিছুমানে শান্তি বিয়াও কয়। চ' এয়া হ'ল মানে আমাৰ বা এজনীৰ ঘৰৰ পৰা জাপি লৈ আনিলোঁ। ফাৰ্ষ্টৰ পৰা মই দেখাব নোৱাৰিলোঁ কাৰণ মোৰ বহুত লেট হৈ গ'ল যোৱাতে যাওঁতে। এতিয়া আমি গেটত মানে বাহঁত অলপমান ডান্স কৰি আছে, যেনেকৈ মানে বিয়াত আৰু জোৰণ দিব আহে তেনেকৈ মানে আমাৰ এইটো জাপি লৈ আহে। জাপিৰ ভিতৰত কিবাকিবি বস্তু থাকে আৰু যোনবোৰ ছোৱালীৰ মানে শান্তি বিয়া হোৱা নাই তেখেত জাপিটো মানে ল'ব পাৰে আৰু পাৰে। আৰু এইফালে হ'ল আমাৰ ভিনদেউ, আজিৰ আমাৰ দৰাক সজাই আছে। আৰু এইজনী হ'ল কইনাৰ মায়েক। এতিয়া মানে কুমাৰীকেইজনীক আগবঢ়াই লৈ যাব, ভৰি ধুৱাব, জাপিৰ সৈতে সিহঁতকো মানে ভিতৰলৈ লৈ যাব। আৰু এইফালে আমাৰ ভিনদেউ, আজিৰ আমাৰ দৰা, আজিৰ দৰা হ'ল মানে কলগছ। আজি আমাৰ কইনাক এই কলগছতে বিয়া দিব, সেইকাৰণে আমাৰ ভিনদেউ আৰু ফুলেদি ধুনীয়াকৈ ডেকৰেশ্যন কৰি আছোঁ, মানে দৰাক সজাই আছে। আৰু এইটো হ'ল আমাৰ অসমীয়াৰ পৰম্পৰা। এইটো আগৰ পৰাই চলি থকা পৰম্পৰা হয়, যিহেতু আমিও সেই পৰম্পৰাৰ মতে চলিব লাগিব। এইফালে হ'ল কইনাৰ জেঠীয়েকক তেনেকৈ ভিতৰলৈ লৈ গ'ল কইনাৰ মায়েকে। তেনেকৈ আৰু গোটেইখিনি নিয়ম, যিখিনি নিয়ম কৰিব লাগে নিয়মখিনি কৰি আছে কইনাৰ মাকে। আৰু এইফালে আমাৰ ভিনদেউটো দৰাকে সজাই আছে, দৰাক সজোৱাই হোৱা নাই আৰু লগতে মোৰ লগতো ধেমালি কৰি আছে এনে আৰু ফুল লৈ কেনে ধেমালি কৰি আছে আৰু সিফালে নিয়মবিলাক কৰি আছে। চ' অলপমান নিজৰ মুখখনো দেখাই দি আছোঁ, চাওক মোৰ চকুকেইটা একেবাৰে টোপনি মাৰি মাৰি ভেকুলীৰ দৰে ফুলি গৈছে। আজি মানে ইমান দেৰিলৈ টোপনি মাৰিছিলোঁ, চ' উঠোঁতো দেৰি হ'ল, সেইকাৰণে মই প্ৰথমৰখিনি দেখাব নোৱাৰিলোঁ। চ' আৰু বাহঁতেও আহিলে, অলপমান ডান্স কৰিলে। আৰু সেইফালে গোটেইবোৰে কৈ আছে অকল মানে সিহঁতকো মানে উঠাব লাগে, আমি অকলে উঠি আহি আছোঁ কাৰণে সিহঁতো অলপমান কঁকাল ভাঙি দিলে আৰু ফূৰ্তিতে ধেমালি কৰিলে। আৰু এয়া হ'ল আজিৰ আমাৰ কইনা। আমাৰ কইনা একেবাৰে লাজতে মুখখনে দেখাব খোজোৱা নাই, পাৰিলেতো তাই ৱালখন ভাঙি ওলাই যাব, মানে কি কৰোঁ কি নকৰোঁ লাগি গৈছে। আৰু আমিও অলপমান তাইক জোকাই আছোঁ, তাই সেইকাৰণে মুখখনে দেখাব খোজা নাই, অকল মুখখন মানে পাৰিলে ৱালতে মূৰ মাৰিব আৰু কি কৰিব আৰু বেচেৰি, ইমান দিনে তিনিদিনৰ ভিতৰত সোমাইছে। আৰু এইফালে হ'ল তাই যোনদিনাৰ পৰা মানে গম পাইছে সেই চাকিত আগ দিয়ে মানে যোনবিলাক কুমাৰী ছোৱালী আছে সিহঁতে আগ দিব লাগে ৰাতিপুৱা আৰু গধূলি। আৰু এইফালে তাই বায়েকহঁতৰ লগত মানে যুঁজি আছে জোকাই থকা কাৰণে, আৰু তাই সেইকাৰণে মানে বাৰ বাৰ সিহঁতক চুব আহি আছে, বেচেৰি উপায় নাই, তেনেকুৱা টাইমত সকলোৱে জোকাই দিয়কচোন। ফাইনেলি আমাৰ কইনাই গা ধুব আজি প্ৰায় তিনিদিন পিছত। বাপৰে, তাইক আজি কিমান শান্তি পাব। অৱশ্যে তেনেকুৱা দিন আমিও সেই কৰিছিলোঁ এটা টাইমত, কিন্তু আমাৰ কইনাৰ এইবাৰ ভাগ্য বেয়া, মানে তাইক কলগছলৈকে দাঙি নিব লাগে কিন্তু দাঙিব কোনো পৰা নাই, সেইকাৰণে বাহিৰত আলোচনা চলিছে এতিয়া দাঙিব নোৱাৰে, নোৱাৰাৰ কাৰণে বেছি খোজকাঢ়ি কাঢ়িয়ে নিয়ম মানে উল্টা হৈ যাব লাগে। চ' তেনেকৈ আৰু য'ত গা ধুৱাব তালৈ লৈ গ'ল। তাইবাৰ মানে ক'লে পূৰা জছত একদম, এই মই পাৰিম মানে কলগছলৈ লৈ যাবৰ কাৰণে। তাৰপিছত মানে আলোচনা চলিছে কইনাক আজি কেনেকৈ মানে কলগছলৈ লৈ যাব, সুধি আছিলে আৰু কেনেকৈ দাঙি লৈ যাব, কিন্তু এইবাৰো প্লেনিং ফেইল, কইনা বেচেৰি এইবাৰ ভাগ্যই নহ'ল কলাত উঠিব। তেনেকৈ আৰু আজি এইবাৰ গা ধুব লাগিব, আৰু তেনেকৈ আৰু কলগছৰ তললৈ লৈ গ'ল। এতিয়া তাইক মানে গা ধুৱাব মা হালধি দি, মানে যেনেকৈ আৰু নতুন কইনাক গা ধুৱাই। চ' এইটোত অকল মানে দৰা নহয়, কি মানে নিয়মখিনি ছেম তেনেকুৱাই থাকে। আৰু তাই লাজতে বুক কৈ আছে, ভিডিঅ' কৰিব মানা কৰিয়ে আছে। তাইক এতিয়া মানে খুৰীয়েক, সৰু খুৰীয়েক আৰু পেহীয়েকে মিলি, দুজনীয়ে মিলি মানে তাইক
গাটো ধুৱাই দিলে আৰু পিছফালে ডাঙৰ বৰমাকে চাই আছে মানে চুব চুলে আৰু গা ধুব লাগিব যে সেইকাৰণে দূৰৰ পৰা চাই আছে আৰু খুৰীয়েক আৰু পেহীয়েকে তাইক গাটো ধুৱাই দিলে কিমান শান্তি পাইছে বেচেৰি তিনিদিন গা নোধোৱাকৈ থাকিব লগা হৈছে তাই ঠাণ্ডাও লাগিছে ঠাণ্ডাত তাই বেচেৰি বহুত কঁপি আছিলে তো এইবাৰো মানে তাইক খোজকাঢ়িয়ে যাব লগা হ'ল মায়েকে কাৰণে জল্দি জল্দি লৈ গৈ আছে য'ত মানে তাই আৰু বাকী নিয়মখিনি কৰিব আৰু কাপোৰ কানি পিন্ধাব আৰু এইফালে এইজনী হ'ল মোৰ কাজিন ছিষ্টাৰে হয় তাই ফটো উঠাবৰ কাৰণে তাইক দাঙিবৰ দাঙি দেখাব মানে কইনাক তাই দাঙি আনিছে এনে ধেমালি দেই ধেমালিতে হেৰি কৰিছে কিন্তু সেইটোও প্লেনিং ফেইল আজি আমাৰ কইনাৰ মানে একদমে ভাগ্য নাই যে কাৰোবাৰ কলাত উঠিব পাৰিব বেচেৰি ইমান বেয়া কপাল কহাঁ সে আতি চ' তাৰে পিছত আজি আমাৰ কইনাৰ মানে সজোৱা বস্তু মানে জোৰণত দিয়া বস্তু দৰাৰ পৰা অহা বস্তু নহয় মানে মাক বাপেকে যি যি মানে তাইৰ কাৰণে বস্তু কিনিছে সেইবোৰ লৈ আনিলে তাইক আজি সজাবৰ কাৰণে পিছত এতিয়া আমাৰ কইনাই মেকআপ কৰিব নতুন কাপোৰ পিন্ধিব সোণা গোনা পিন্ধিব যেনেকৈ আমাৰ কইনাক সজোৱা যায় তেনেকৈ মানে হেৰি কৰিব কিন্তু তাৰে আগতে আৰু এটা নিয়ম থাকি গ'ল বেছি এই চাকিখোৰ মানে নিয়ম তাইৰ ভৰিৰে ভাঙিব লাগিব আৰু যেইটো কোৰ হয় মানে সেইটোৱে মানে বাচ্চা মানে তাইৰ বেবি হ'ব এনেই ধেমালিতে এইটো এনেই নিয়ম আৰু সঁচা নহয় এনেই আৰু ধেমালি কৰিলে তাৰপিছত আৰু এটা নিয়ম ওলালে তাই মানে এইটো নিয়ম কৰিব লগা সূৰ্যক চাই কেনে গাখীৰ কল ঢালিব লাগে এইটোও এটা নিয়ম যদি সূৰ্যক মানে কেৰা কৰি চাই মানে বাচ্চাটো কেৰা জন্ম পায় এইবোৰ মানে আগৰ পৰাই নিয়ম চ' এতিয়া নিয়মবিলাক কৰি ফাইনেলি তাই মেকআপ কৰিব আৰু এইফালে একদম সেন্দুৰ লগা লগেই মানে ধেমালি আৰু ফূৰ্তি একদম যেন অৰিজিনেল বিয়া মানে আমাৰ এইটো বিয়াত সকলোৱে বিয়াৰ দৰে ধেমালি কৰে এতিয়া আমাৰ কইনাৰ মেকআপ ষ্টাৰ্ট আমাৰ কইনা সজাই থাকোঁতে হঠাৎ আৰু মনত পৰিলে কিছুমান নিয়ম আৰু থাকি গ'ল মানে কইনাৰ নিয়ম ৰৈ গ'ল আমাৰ মানুহবোৰেও বহুত পাহৰে দেই তাৰমানে মেইন নিয়ম আমাৰ কলগছ যে সজাই আছিলে দৰা মানে তাৰ লগত আজি বিয়াখন পাতিব লাগিব নহয় বাই বাই টাটা গুড বাই গয়া চ' মই ক'ব পাহৰিছিলোঁ নহয় সেই জাপি যে আনিছিলে কণ কণ ছোৱালী দুজনী মূৰত উঠাই তাৰে ভিতৰত কি কি আছিলে তাৰে ভিতৰত আছিলে পাণ তামোল কঁঠালৰ পাত তাৰপিছত চাউলৰ গুড়ি মুড়ি আৰু এখন সৰু চাকু সেইবোৰ মানে আৰু কিবা পইচা থাকে সেইবোৰ মানে কইনাৰ মানে আচলত দি দিব গোটেইখিনি বস্তু আৰু এটা ঘটিত পানী আৰু আমপাত তাতে ভৰাই কেনে কলগছৰ চাৰিওফালে মানে ঘূৰি থাকিব আৰু তাৰে অলপ অলপ মানে পেলাব লাগিব তাই সৰু ছোৱালী যে তাই ইমান নাজানে সেইকাৰণে পেহীয়াকে মানে অলপ অলপ কৰি পেলাই পেলাই মানে নিয়মখিনি কৰি দিব তাই মানে বেছি তাইৰ হাতত মানে গোটেইখিনি বস্তু নাহেতো পেলাব তাইৰ দিগদাৰ হয় চ' পেহীয়াকে মানে গোটেই বস্তুখিনি এনেকৈ লাহে লাহে অলপমান পেলাই লাষ্টত গোটেই বস্তুখিনি তাতে মানে কলগছৰ ওচৰত পেলাই দিছে আৰু মানে সেইটো এটা নিয়ম আৰু মানে আমাৰ তুলনি বিয়াৰ আৰু বেলেগৰ বেলেগ বেলেগেও নিয়ম থাকিব পাৰে কিন্তু আমাৰ মানে মানে আমাৰ এনেকৈ নিয়মবিলাক কৰে আৰু আৰু ময়ো ইমানখিনি নাজানো চ' মই চাই চাই মানে ভিডিঅ'টো বনাৰ আগে আগে মই সুধি সুধি লৈছোঁ বাহঁতক কি কি আছিলে কি কি নাই তাৰ নহ'লে আৰু পিছত গালি খাম ন মানুহৰ যি টি আৰু উল্টা পুল্টা কৈ দিলে নজনাকৈ চ' আমাৰ মানে জেঠিমাই গোটেই বস্তুখিনি তাইৰ কোলাৰ পৰা জাকৰি দিলে কলগছৰ ওচৰত আৰু পাণ তামোল আৰু এই ৰুমালখনত কিবা কিবি বান্ধা থাকে সেইটো মানে আমাৰ কইনাৰ বিয়াও হ'ল আৰু বাচ্চা হ'ল সেইটো আজি তাইৰ মানে বেবি চ' সেইকাৰণে তাইৰ আচলখনত ভালকৈ বান্ধি দিছে আৰু
কৈছে তাই মানে হেতু পেলাব মানা কৰিছিল তাৰ পিছত আমাৰ নামটো ধৰিব লাগিব কাৰণ ভগৱানক অলমান আৰাধনা কৰিব লাগিব যেহেতু তাইৰ এটা নতুন জীৱন আৰম্ভণি হৈছে সো এতিয়া অলমান নাম ধৰিলে আৰু আমাৰ কইনা ফাইনালি মেকআপ হৈ গ'ল আজি তেনেকৈ ইমান মেকআপ নহয় জাস্ট এনে সিম্পল আৰু পাৰ্টিৰ দিনাখনহে আমাৰ কইনা একদম একদম হিলাই দিব মেকআপত সো আজি আৰু এনে জাস্ট চাৰিদিনাৰ এনে গাটো ধুৱাই কেনে মেকআপটো এনে কৰাই দিলোঁ চিম্পল আৰু আমাৰ কইনা বেছি মেকআপো নকৰে সো এনে চিম্পল আৰু মুখত ঘঁহা ঘঁহি কেনে অলপ মেকআপ চেকআপ কৰি দিলোঁ লিপষ্টিক লগাই দিলোঁ তথাপিও আমাৰ কইনা একদম ধুনীয়া লাগিছে দেই কোনো বেয়া বুলি নক'ব সকলোৱে আশীৰ্বাদ দিব দেই আমাৰ কইনাক সো ফাইনেলি কইনা সজোৱাৰ পিছত পেট পূজাৰ টাইম সো আজি মই ফাৰ্ষ্ট টাইম কলগছৰ দনাত ভাত খাম আৰু মই কইনা সজাই থাকোঁতে মানে তলত ডান্স হল বাকী বহুতে খাই লল লাষ্ট মই খালোঁ আৰু বাহঁতে ভিনদেউহঁতৰ লগত একেলগে আমি খালোঁ আৰু মোৰ মানে ঘৰৰ পৰা ফোন আহিছিলে কিবা ইমাৰ্জেঞ্চি কাম আছিলে কাৰণে চ' জলদি জলদি ভাত খাই মোৰ আৰু ভিডিঅ' বনোৱা নহ'ল তাৰপিছত আৰু পাৰ্টি চলিছিলে কিন্তু মোৰ বেড লাক মোৰ ভিডিঅ' বনোৱা নহ'ল চ' ভাল লাগিলে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্টত জনাব কেনেকুৱা লাগিলে চ' বাই।